অহা 6 ডিসেম্বরৰ পৰা 10 ডিসেম্বৰ লৈকে গুৱাহাটীৰ জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত অনুষ্ঠিত হ'ব ষষ্ঠদশ আন্তঃৰাষ্ট্ৰীয় গুৱাহাটী চলচ্চিত্ৰ মহোৎসৱ। গুৱাহাটী চিনে ক্লাবৰ উদ্যোগত অনুষ্ঠিত হ'বলগীয়া এই মহোৎসৱখনে দেশ বিদেশৰ মুঠ 17খন চলচ্চিত্ৰ প্ৰদৰ্শিত হ'ব। উদ্বোধনী চলচ্চিত্ৰ হিচাপে প্ৰদৰ্শিত হ'ব মৃদুল গুপ্তাৰ দ্বাৰা পৰিচালিত কাৰ্বি ভাষাৰ চলচ্চিত্ৰ মিৰবিন। হাংগেৰীৰ চলচ্চিত্ৰ পৰিচালক মেকৰ্ছ জেকৰ 3খন চলচ্চিত্ৰ প্ৰদৰ্শিত হ'ব মহোৎসৱত। অসমৰ ব্ৰজেন বৰুৱাই পৰিচালনা কৰা ললিতা ছবিখনো প্ৰদৰ্শিত হ'ব। লগতে চিৰসেউজ অভিনেতা দেৱানন্দৰ জন্ম শতবাৰ্ষিকী উপলক্ষে তেখেতৰ অভিনীত ছবিও এই মহোৎসৱত প্ৰদৰ্শিত হ'ব বুলি সংবাদমেলযোগে জনায় গুৱাহাটী চিনে ক্লাবৰ সম্পাদক মাধুৰীমা বৰুৱাই। গুৱাহাটী চিনে ক্লাবৰ তৰফৰ পৰা আমি ষষ্ঠদশ আন্তঃৰাষ্ট্ৰীয় গুৱাহাটী চলচ্চিত্ৰ মহোৎসৱৰ আয়োজন কৰিছোঁ অহা 6 ডিচেম্বৰৰ পৰা 10 ডিচেম্বৰলৈকে। আৰু এই মহোৎসৱ অনুষ্ঠিত হ'ব গুৱাহাটীৰ জিলা পুথিভঁৰালৰ প্ৰেক্ষাগৃহত। আমি মুঠতে 17খন চলচ্চিত্ৰ প্ৰদৰ্শন কৰিম দেশ বিদেশৰ। এইবাৰ আমাৰ জাৰ্মানী, ফ্ৰান্স, ইজিপ্ত, পৰ্তুগাল, শ্ৰীলংকা, নেপাল এইকেইখন দেশৰ পৰা আহিব আৰু ভাৰতীয় আমাৰ অসমীয়া, কাৰ্বি, হিন্দী আৰু বাংলা আৰু বাংলাদেশৰো চলচ্চিত্ৰ আছে। আমি চলচ্চিত্ৰ প্ৰদৰ্শন কৰিম। আমাৰ উদ্বোধনী চলচ্চিত্ৰ হ'ব মিৰবিন, মৃদুল গুপ্তা পৰিচালনা কৰা। এইখন এইবাৰ ইফি গোৱাৰ পেনোৰামা শিতানত নিৰ্বাচিত হৈছিল আৰু গোল্ডেন পিককৰ কাৰণেও এখন কম্পিটিশ্যন শাখাত নিৰ্বাচিত হৈছিলে। তাৰ বাহিৰে ললিতা অসমীয়া চলচ্চিত্ৰ ব্ৰজেন বৰুৱাদেৱে পৰিচালনা কৰিছিলে, সেইখন চলচ্চিত্ৰৰ 50 বছৰ সম্পূৰ্ণ হোৱাৰ উপলক্ষে আমি সেইখন চলচ্চিত্ৰ তেখেতক